ভাৰত বনাম বাংলাদেশ। দেওবাৰে বাংলাদেশৰ বিৰুদ্ধে টি টুৱেণ্টি শৃংখলাৰ প্ৰথমখন খেল গোৱালিয়ৰত অনুষ্ঠিত হ'ব। শৃংখলাৰ প্ৰথমখন খেল খেলখনৰ বাবে সম্পূৰ্ণৰূপে সাজু অসম সন্তান ৰিয়ান পৰাগ। শাৰদীয় দুৰ্গোৎসৱৰ বতৰত শৃংখলাৰ তিনিখন খেল অনুষ্ঠিত হ'ব। ক্ৰীড়াপ্ৰেমীসকলক পূজাৰ আনন্দৰ লগতে খেলৰ আনন্দও উপভোগ কৰিবলৈ আহ্বান জনাইছে ৰিয়ানৰ পিতৃ পৰাগ দাসে। মানুহৰ কাৰণে ডাবল হেৰি হয়, মানে এনজয়মেণ্ট বুলিয়ে ক'ব পাৰি। এতিয়া চাওঁ, এতিয়া কাইলৈৰ পৰা মেচখন আছে, ছিৰিজটো আছে, বাকী টেষ্ট ছিৰিজটো ইণ্ডিয়া জিকিলে, এটা এটা ভাল নিউজ এটা। আৰু এতিয়া যদি টি টুৱেণ্টি ছিৰিজটো যদি সেনেকৈ যদি জিকিব পাৰে, খুবেই ভাল লাগিব। আৰু মানে অসম তথা দেশবাসীৰ কাৰণে ডাবল সুখৰ খবৰ এটা হ'ব। ৰিয়ানৰ কাৰণে মই ডেফিনেটলি আৰু অলপ হেৰি কৰিম যে বোলে তেওঁ যাতে ৰিয়ানৰ যাতে পাৰফৰ্ম কৰিব পাৰে, পাৰফৰ্ম কৰি ইণ্ডিয়া টীমক জিকাব পাৰে, সেইখিনি যাতে কৰিব পাৰে, সেইখিনি আশা ৰাখিম। পূজাৰ বতৰত পিতৃ পৰাগ দাসৰ আশা পুত্ৰ ৰিয়ানে উন্নত প্ৰদৰ্শন কৰি ভাৰতীয় দলত মুখ্য ভূমিকা লওক। সূৰ্যকুমাৰ যাদৱ নেতৃত্বাধীন ভাৰতীয় দলটোত ৰিয়ান পৰাগৰ উপৰি আছে অভিষেক শৰ্মা, সঞ্জু ছেমছন, ৰিংকু সিং, হাৰ্দিক পাণ্ডিয়া, শিৱম দুবে, ৰবি বিষ্ণে, অৰ্শদ্বীপ সিং। টীমটো মানে ইণ্ডিয়ান টীমটো এতিয়া কেনেকুৱা লাগিছে বুলি ক'বলৈ বুলি ক'লে অলপমান টাফে হৈ যায়, কাৰণ ইমান কম্পিটিটিভ, ইমান কম্পিটিশ্যন, মানে এনেকুৱা লাগে যে নাথাকাৰ পিছতে লাগে যে ই দেখোন ডিজাৰ্ভ কৰিছিল, মানে আকৌ সি দেখোন ডিজাৰ্ভ কৰিছিল, সেনেকুৱা ধৰণৰ চিটুৱেশ্যন হৈছে। কাৰণ ইমান ল'ৰা আছে, মানে অলমষ্ট দুটা টীমটো অলমষ্ট মানে ফুল দুটা টীম ৰেডি হ'ব পৰা কেপাচিটি আছে মানে ইণ্ডিয়ান টীমটো। এতিয়া তাৰ মাজততো ঊনৈছ বিছ হৈ থাকে, কোনোবা আজি টীমত আহিছে, কোনোবা কালি টীমত আহিব, বা সেইটো হৈ থাকে আৰু। সেইটো আৰু 6 অক্টোবৰত গোৱালিয়ৰত প্ৰথমখন খেলৰ পিছত 9 অক্টোবৰত নতুন দিল্লীত দ্বিতীয়খন খেল, তাৰ পিছত 12 অক্টোবৰত হায়দৰাবাদত আছে শৃংখলাৰ তিনিখন তথা অন্তিমখন টি টুৱেণ্টি মেচ। ৰিয়ানে 12 নম্বৰ জাৰ্চি পিন্ধি এই পৰ্যন্ত 6খন আন্তঃৰাষ্ট্ৰীয় টি টুৱেণ্টি মেচ খেলি সফল হৈছে। চলিত বৰ্ষৰ 6 জুলাইত জিম্বাবৱেৰ বিৰুদ্ধে আন্তঃৰাষ্ট্ৰীয় টি টুৱেণ্টি মেচত অভিষেক ঘটোৱা ৰিয়ানে 6টা ইনিংছ খেলি মুঠ 57টা ৰান স্কৰ কৰাৰ উপৰি 3টা উইকেট লাভ কৰিছিল। তাৰ পাছতে 7 আগষ্টত শ্ৰীলংকাৰ বিৰুদ্ধে এদিনীয়া আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটত অভিষেক ঘটোৱা ৰিয়ানে মাত্ৰ 1খন মেচ খেলি 15 ৰান কৰাৰ উপৰি বলিঙত 3টা উইকেট পাইছিল। টীম ইণ্ডিয়াক এক শক্তিশালী দল আখ্যা ৰিয়ান পৰাগৰ পিতৃ পৰাগ দাসৰ। বিগত 4.5 মাহ বিভিন্ন খেল আৰু অনুশীলনৰ বাবে ৰিয়ানে গুৱাহাটীৰ বাসগৃহলৈ আহিব পৰা নাই। কঠোৰ অনুশীলনেৰে নিজকে সাজু কৰা ৰিয়ানে দেওবাৰে উজ্জ্বলি উঠক। বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।